নমস্কাৰ বন্ধুসকল, স্বাগতম জনাইছোঁ আসাম জবনিউজলৈ। চ' ফ্ৰেণ্ডসকল, আমি এটা কণ্টিনিউ ছেশ্যন আগবঢ়াইছোঁ, এটা কণ্টিনিউ ক্লাছ আগবঢ়াইছোঁ। ডি ডব্লিউ, ডি এছ এছ, আসাম পুলিচ, ৰেলৱে, টেট আদি সকলোবিলাক এক্সামৰ কেণ্ডিডেটে চাব পাৰে, যিহেতু খুবেই ইম্পৰ্টেণ্ট। আমি কিছুমান জেনেৰেল নলেজ, জেনেৰেল ইংলিছ, জেনেৰেল মেথমেটিক্স, এপ্টিটিউড, ৰিজনিং, চিনোনিমছ, এণ্টনিমছ, আমি সকলোখিনি আগবঢ়াইছোঁ। অলৰেডি আমি 16টা ক্লাছ আগবঢ়াইছোঁ, বিশেষকৈ ডি ডব্লিউ আৰু ডি এছ এছ কেণ্ডিডেটসকলৰ বাবে। আৰু আপোনালোকে যদি এইখিনি চোৱা নাই, আমাৰ ভিডিঅ' ডিছক্ৰিপশ্যন দি দিছোঁ, তাতে গৈ আপোনালোকে চাব পাৰিব আগৰ ক্লাছখিনি। আৰু আজি 17 নম্বৰ ক্লাছটো লৈছোঁ, যিটোত আছে ৰিজনিং, খুবেই ইম্পৰ্টেণ্ট। কিছুমান আমি ডিৰেকশ্যনৰ অংক, এইজৰ, এনেধৰণৰ আমি লৈ আহিছোঁ। আজি ক্লাছৰ প্ৰথমটো কুৱেশ্যন হৈছে, এ কাৰ ট্ৰেভেলছ 15 কিলোমিটাৰ্ছ টুৱাৰ্ডছ চাউথ ফ্ৰম গেৰেজ, ইট টাৰ্ণ লেফ্ট এণ্ড ট্ৰেভেলছ 10 কিলোমিটাৰ্ছ, দেন টাৰ্ণছ লেফ্ট এণ্ড ট্ৰেভেলছ 15 কিলোমিটাৰ্ছ, হাউ ফাৰ ইজ কাৰ ফ্ৰম দ্য গেৰেজ এণ্ড ইন ইজ হুইজ ডিৰেকশ্যন। আমাৰ ডিৰেকশ্যনৰ অংক আহিছে, এনেধৰণৰ মেথছবিলাক খুবেই আহে, বা এনেধৰণৰ ৰিজনিংবিলাক। আমি প্ৰথমতে ইয়াত আপোনালোকে কাম এটা কৰিব এক্সামত, প্ৰথমতে ডিৰেকশ্যনটো, যিটো আমাৰ ডিৰেকশ্যনৰ যিটো ডায়েগ্ৰাম, সেই ডায়েগ্ৰামটো আপোনালোকে আঁকি ল'ব এনেধৰণে, ঠিক আছে? এনেধৰণে এই ডাইৰেকশ্যনটো আমি এতিয়া ইয়াত কৰিব লাগিব। কি বুলি কৈছে, এ কাৰ ট্ৰেভেল 15 কিলোমিটাৰ গ'ল চাউথলৈ। মানে এতিয়া প্ৰশ্নটো কৈছে যে 15 কিলোমিটাৰ চাউথৰ ফালে আহিছে। চাউথ মানে কি, আমি জানো ডায়েগ্ৰামটো তলৰ ফালে হ'ব চাউথ, ওপৰৰ ফালে যিহেতু নৰ্থ, আহিলে তলৰ ফালে, তলৰ ফালে কিমান আহিলে, 15 কিলোমিটাৰ্ছ আহিলে, 15 কিলোমিটাৰ্ছ আহিলে। আৰু ইয়াত আছে গেৰেজটো, মানে এইটো হৈছে গেৰেজ তেওঁলোকৰ, এইটো কি হৈছে গেৰেজ, গেৰেজৰ পৰা 15 কিলোমিটাৰ চাউথলৈ আহিলে আৰু লেফ্ট ল'লে, লেফ্ট ল'লে যিহেতু এইফালে যাব, আৰু 10 কিলোমিটাৰ আহিলে, লেফ্ট ল'লে যিহেতু এনেধৰণে আহিব, আৰু 10 কিলোমিটাৰ আহিলে, দেন টাৰ্ণ লেফ্ট, আকৌ লেফ্ট ল'লে, লেফ্ট ল'লে আৰু 15 কিলোমিটাৰ গ'ল, যিহেতু লেফ্ট ল'লে ওপৰলৈ হ'ব যিহেতু তেওঁলোকৰ বাবে লেফ্ট, আৰু 15 কিলোমিটাৰ যোৱাৰ পিছত এইটো আহিলে 10 কিলোমিটাৰ। যোৱাৰ পিছত হাউ ফাৰ ইজ কাৰ ফ্ৰম গেৰেজ, এই গেৰেজৰ পৰা এই যিটো এখন কাৰটো ৰখিলেগৈ লাষ্টৰ যিটো পইণ্টত, আৰু তাৰ পৰা কিমান দূৰত্বত আৰু কোনটো ডিৰেকশ্যনত আছে আমাৰ, সেইটো সুধিব কৈছে, ঠিক আছে? নাই, সেইটো আমাক ওলাব কৈছে। এতিয়া হৈছে যে আমি জানো ইয়াৰ পৰা যদি যিটো ডিৰেকশ্যন, যিটো ডিষ্টেঞ্চ এই বিন্দুটোৰ পৰা এই বিন্দুটোলৈকে যিটো ডিৰেকশ্যন হৈছে 10 কিলোমিটাৰ, আমি অলৰেডি কৈ থৈছোঁ, কিন্তু এইটো হ'ব 10 কিলোমিটাৰ, 10 কিলোমিটাৰ, এণ্ড কি লৈছে, ইন হুইচ ডিৰেকশ্যন, আমি ডিৰেকশ্যনটো উলিয়াব লাগিব। এতিয়া আমি কৈছিলোঁ যে এইফালে যিটো থাকে, যিটো আমাৰ ডিৰেকশ্যন এনেধৰণে থাকে, এইফালে যিটো অংশ, যিটো ওপৰফালে নৰ্থ থাকিব আৰু এইফালে থাকিব ইষ্ট, ঠিক আছে? আমাৰ এই ডিৰেকশ্যনটো হ'ব আমাৰ নৰ্থ ইষ্ট, যিটো এতিয়া থাকিব, তেওঁ কাৰখন থাকিব 10 কিলোমিটাৰ নৰ্থ ইষ্টত, ঠিক আছে? 10 কিলোমিটাৰ নৰ্থ ইষ্ট আমাৰ কোনটো অপশ্যন, অপশ্যন ডিটো ইয়াৰ শুদ্ধ উত্তৰ, 10 কিলোমিটাৰ নৰ্থ ইষ্টত গাড়ীখন থাকিব, ঠিক আছে? আমি 2 নম্বৰ কুৱেশ্যনটো আহিছোঁ, ডি ইজিকেল 24, গেম ইজিকেল 28-6 হ'ব লাগে, চৰি 26, ঠিক আছে? গেম ইজিকেল 26 এণ্ড দেন বুক ইজ হোৱাট, বুক ইজিকেল আমাক কি উলিয়াব লাগে। এতিয়া কি বুলি কৈছে, ডি ইজিকেল 24 মানে কি বুজিছে আপোনালোকে, এইটো হৈছে এলফাবেটৰ যিটো নাম্বাৰ, আমাৰ এলফাবেটবিলাকৰ যিটো ছিৰিয়েল নাম্বাৰ, সেইটোত লিখা হৈছে, ডিটো আছে আমি সকলোৱে জানো 4 নম্বৰত আছে, আপোনালোকে চালে গম পাব। আৰু পৰীক্ষাত এনেধৰণৰ কুৱেশ্যনবিলাক আহিলে মানে আপোনালোকে যিটো এলফাবেট আৰু নাম্বাৰৰ ছিৰিজ, সেইটো আপোনালোকে লিখি ল'ব, আপোনালোকক বহুত ভিডিঅ'ত আপোনালোকে আগতে দেখাইছোঁ, ঠিক আছে? গেমটোৱে কেনেধৰণে লিখিছে, জি এ এম ই, জিটো আছে 7 নম্বৰত, এটো আছে 1 নম্বৰত, এমটো আছে 13 নম্বৰত, আৰু ইটো আছে 5 নম্বৰত। এই গোটেইকেইটা যদি 7, 1, 13, 5 যোগ কৰি তেওঁলোকে কি পাইছে, 26 পাইছে। গতিকে গেমৰ যিটো সংখ্যা লিখিছে 26 লিখিছে। গতিকে আমি বুকটো উলিয়াব লাগে, বুক বি ডবল অ' কে, বিটো কেনেকুৱা আছে, 2 নম্বৰত আছে, বিটো 2 নম্বৰ পজিশ্যন, অ'টো হৈছে 15 নম্বৰ, আকৌ অ' 15 আহিব যিহেতু ডবল অ' আছে, কে কে নম্বৰটো কেনেকুৱা আছে, কেটো আছে 11 নম্বৰত, গতিকে 2, 15, 15, 11, এইটো এইকেইটা যদি আমি প্লাছ কৰোঁ, সেই প্লাছ কৰিলে যিটো সংখ্যা হ'ব, সেইটো হ'ব আমাৰ শুদ্ধ আনচাৰ, 15, 15, 15, 30, 30 এ 11, 41, 41 2 এ 43, এতিয়া আমাৰ শুদ্ধ অপশ্যনটো কোনটো হ'ব, অপশ্যন ডিটো হ'ব ইয়াৰ শুদ্ধ উত্তৰ, 43 ইয়াৰ বুকৰ টোটেল সংখ্যা, ঠিক আছে? 3 নম্বৰটো, ইফ মেমৰি ইজ ৰিটেন, এনেধৰণে লিখিছে 8487-9 ইন এ চাৰ্টেন কোড, দেন হাউ ইজ ৰিমি ইজ উইল বি ৰিটেন ইন দেট কোড। আমি যদি এই যিটো মেমৰি লিখা কোডটোত যদি আমি ৰিমিটো লিখোঁ, তেতিয়াহ'লে আমি কোনটো পাম সুধিছে, ঠিক আছে? ইয়াত
এম ইজ ইকুয়াল টু কি লিখিছে, এম সমান লিখিছে এইট, ই সমান লিখিছে ফোৰ, এম সমান লিখিছে এইট, ও লিখিছে ছেভেন, আৰ লিখিছে টু আৰু ওৱাই লিখিছে ছেভেন। গতিকে আমি যদি এইফালৰ পৰা আমি ৰিমিটো কৰিবলৈ যাওঁ, যদি আমি মেমৰি এই শব্দটো এই কোডটোৰ লগত ৰিজাই চাওঁ, তেতিয়াহ'লে তেওঁলোকে আৰৰ ক্ষেত্ৰত কি লিখিছিলে, আৰৰ ক্ষেত্ৰত কি লিখিছিলে, আৰ, আৰৰ ক্ষেত্ৰত লাষ্টৰ পৰা দুই নম্বৰ দুই লিখিছিলে। আৰু আকৌ ৰিমিটৰ ঠাইত ই আছে, ই ঠাইত কি লিখিছিলে তেওঁলোকে, ফ'ৰ, টু ফ'ৰ। এমৰ ঠাইত কি লিখিছিলে তেওঁলোকে, এইট, ৰিমিটোৰ এম আছে এইট, আকৌ ই আছে, ই ক্ষেত্ৰত কি লিখিছিলে, ফ'ৰ, টু ফ'ৰ এইট ফ'ৰ। আমাৰ কোডটো নতুন কোডটো হ'ব টু ফ'ৰ এইট ফ'ৰ। গতিকে তিনি নম্বৰ এনচাৰটো হ'ব অপশ্যন বি, টু ফ'ৰ এইট ফ'ৰ ইজ দ্য কাৰেক্ট এনচাৰ। ঠিক আছে, এনেধৰণে আপোনালোকে উলিয়াব লাগিব, অলপ ভাবি চাব লাগিব। নেক্সট চাৰি নম্বৰটো আহিছোঁ, ফাইভ বুকছ আৰ প্লেচ অন এ টেবুল, ই ইজ অন এ, চি ইজ আণ্ডাৰ বি, এ ইজ এবভ বি, ডি ইজ আণ্ডাৰ চি, হুইচ বুক ইজ লেইং ইন দ্য বটম। একেবাৰে মানে তলত কোনখন কিতাপ থাকিব সুধিছে। যদি ই থাকে এৰ ওপৰত, চি থাকে, চি থাকে বিৰ তলত, আৰু এ থাকে বিৰ ওপৰত, আৰু ডি থাকে চিৰ তলত, গতিকে তলত একেবাৰে তলত কোনখন কিতাপ থাকিব সেইটো কথা সুধিছে। প্ৰথমতে কৈছে যে আমাক ই ই কাৰ ওপৰত থাকে, এ ওপৰত থাকে, গতিকে এটো আমি ইয়াত লিখিছোঁ এৰ ওপৰত থাকে ই। দেন চি কাৰ ওপৰত থাকে, কাৰ তলত, বি, আমি যেতিয়া বি লিখি দিওঁ, বি তলত থাকিব কি, চি। এ ইজ এবভ বি, এই এটো বিৰ ওপৰত থাকিব, অলৰেডি হৈ গৈছে সেইটো। দেন ডি ইজ আণ্ডাৰ চি, এই যিটো চি, এই চিটোৰ তলত কি থাকিব বুলি কৈছে, ডি থাকিব। গতিকে আমাৰ চিটো হ'ল ই এ বি চি ডি, ই এ বি চি ডি, গতিকে এইটো আমাৰ টোটেল হ'ল। আৰু কি কৈছে, একেবাৰে লাষ্ট তলত কোনখন থাকিব, তলত নিশ্চয় ডিখন থাকিব, হয়নে, ডি বুকখন থাকিব, গতিকে ডিটো একেবাৰে লাষ্টত আছে। গতিকে আমাৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ, ডি ইজ দ্য কাৰেক্ট আনচাৰ। পাঁচ নম্বৰ কুৱেশ্যনটো আহিছোঁ, বাইছ, চৌবিছ, আঠাইছ, পঁচপন্ন, হওক ফিফটি টু এণ্ড এইটি ফ'ৰ, মাজত কি বহিব, আমি সেইটো উলিয়াব লাগে। এতিয়া বাইছৰ পৰা চৌবিছ দুই, মাজত গেপ, চৌবিছৰ পৰা আঠাইছ, মাজত গেপ চাৰি, আঠাইছৰ পৰা কি গেপ হ'লে এইটো হ'ব প্ৰশ্নবোধটো আমাৰ উঠি যাব, গতিকে আমাৰ ইয়াত পূৰণ হৈছে। আপোনালোকে মন কৰিব কথা এটা, দুই দুগুণ চাৰি হৈছে, দুই চাৰিগুণ আঠ, এই আঠটো হ'ব এই টুৱেণ্টি এইটৰ লগত প্লাছ হ'বলগীয়া সংখ্যা। টুৱেণ্টি এইটৰ লগত আমি প্লাছ এইট কৰোঁ, টুৱেণ্টি এইট আঠ যোগ কৰোঁ, দুইটো ষোল্ল ছয় কৰিব এক তিনি, থাৰ্টি ছিক্স। আমাৰ শুদ্ধ অপশ্যনটো হ'ব অপশ্যন এ, থাৰ্টি ছিক্স। আমাৰ আপোনালোকক বুজাই দিছোঁ কেনেধৰণে পালে, যদি সেই থাৰ্টি ছিক্সৰ লগত আমি যেতিয়া দুই চাৰিগুণ আঠ কৰিলোঁ, এতিয়া দুই হাতগুণ যদি ষোল্ল, দুই দুয়ে প্ৰতিটোৰ লগতে পূৰণ হৈছে, দুই হাতগুণ যদি আমি ষোল্লৰ যোগ কৰোঁ থাৰ্টি ছিক্সৰ লগত, থাৰ্টি ছিক্সৰ লগত ষোল্লৰ যোগ কৰিলে কিমান হ'ব, ছয় ছয় বাৰ দুই কৰিব এক, তিনিকৈ চাৰিকৈ পাঁচ, ফিফটি টু। ঠিক আছে, ফিফটি টু পালে, ফিফটি টুৰ লগত যদি আমি দুই হাত দুই ষোল্ল বত্ৰিছ, থাৰ্টি টু যোগ কৰোঁ, থাৰ্টি টু যোগ কৰিলে কি হ'ব, ফ'ৰ এণ্ড তিনি আছে আঠ, এইটি ফ'ৰ, এনেধৰণে গৈছে। ঠিক আছে, নেক্সট হৈছে কুৱেশ্যন ছিক্স, ফাইণ্ড আউট দ্য মিছিং নাম্বাৰ। আমাৰ এই যিটো ডায়েগ্ৰাম দিয়া আছে, এই ডায়েগ্ৰামটোতো এটা নাম্বাৰ মিছিং আছে, কোনটো আছে, এইটো আছে, এই মিছিং নাম্বাৰটো আমি উলিয়াব লাগে। এতিয়া আমি প্ৰথম এই প্ৰথম কলমটো চাব লাগিব, প্ৰথম কলমটো কেনেধৰণে সজাইছে। ঠিক আছে, ইয়াত আপোনালোকে ভয় খাবলগীয়া একো নাই, ইয়াত মাত্ৰ এটা চিম্পল টিপছ আছে, যিটো প্ৰথমৰ টু আৰু লাষ্টৰ টুৱেণ্টি এই দুটা যোগ কৰিছে, টুৱেণ্টি টু হৈছে, আৰু এই লাষ্টৰ পৰা শেষ আগৰ যিটো সংখ্যা এক, সেইটোৰ পৰা এক মাইনাছ কৰি দিলে টুৱেণ্টি ওৱান থাকিলে, সেই টুৱেণ্টি ওৱানটো বহাইছে ছেকেণ্ড পজিশ্যনত। তেনেধৰণে আমি যদি চাওঁ এই ছেকেণ্ড কলমটো, ছেকেণ্ড কলমটো ঠিক তেনেধৰণে এক তেইছৰ লগত, তেইছৰ লগত এক যোগ কৰিছে, চৌবিছ হ'ল, চৌবিছৰ পৰা এই যিটো দ্বিতীয় লাষ্টৰ পৰা দ্বিতীয়টো দুই মাইনাছ কৰিছে, তেতিয়া হৈছে টুৱেণ্টি টু বহাইছে ছেকেণ্ড ঘৰত। তেনেধৰণে আমি যদি আমি উত্তৰটো উলিয়াব লাগে, তেতিয়াহ'লে নিশ্চয় আমি লাষ্টৰ যিটো কলমৰ প্ৰথমৰটো আৰু ফৰ্টি প্ৰথমৰ দুই আৰু ফৰ্টি থ্ৰী প্লাছ কৰিব লাগিব, তেতিয়াহ'লে আমি পাম ফৰ্টি ফাইভ। ফৰ্টি ফাইভৰ পৰা লাষ্টৰ ঘৰৰ পৰা যিটো ছেকেণ্ড, সেইটো আমি মাইনাছ কৰি দিম পাঁচ, পাঁচ মাইনাছ কৰিলে কি হ'ব আমাৰ, থাকিব চল্লিছ, অৰ্থাৎ এই যিটো প্ৰশ্নবোধক চিন সেইটো হ'ব আমাৰ চল্লিছ, আমাৰ চি ইজ দ্য কাৰেক্ট আনচাৰ, ফৰ্টি। নেক্সট কুৱেশ্যন সাত নম্বৰটো আহিছোঁ, ফ'ৰ এইট থ্ৰী টু, ফাইভ এইট ফ'ৰ জিৰ', ছিক্স এইট ফ'ৰ এইট, তাৰ নেক্সটটো আমাক সুধিছে কি হ'বগৈ। এতিয়া গতিকে এতিয়া সংখ্যাটো বহুত ডাঙৰ দেখিছে, হয়নে,
সংখ্যা ডাঙর দেখি আপনাদের ভয় না খাবো। ইয়ার কথা মেইন এটাই হয়েছে 48, 32। আমি যদি এই 42 দুটাকে আমি এটা সংখ্যা বলে ধরো 48, 32, 58, 40 এরকম আমি যদি ধরো, তাহলে আমি দেখিম যে 48 10 যোগ হয়ে 58 হয়েছে, 58 10 যোগ হয়ে 68 হয়েছে। আমি সেই একটা টার্ম পাই গেল প্রথমের, যে আমি যদি দুটা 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 করে ধরো। তারপর আমি যদি চাও সেকেন্ড, 32, 32 40 কিহের পাব, 8 প্লাস করব লাগবে, ঠিক আছে, 8 প্লাস করলে 40 হব, আর 40 8 প্লাস করেছে 48 হয়েছে। গতি আমি যদি তেনে ধরনের চাও, আমি চতুর্থ যে আমি সংখ্যা পাব লাগে সেই সংখ্যাটা আমি পাই যাম, ঠিক আছে। এটা 68 আমি কি 10 প্লাস করব, 78, আমি 78 পাম 10 যোগ করলে, আকো 10 যোগ করে আমি 78 পালো। এটা 48 আমি কি প্লাস করব, 8, 48 8 প্লাস করলে কি হব, 56, ঠিক আছে, 8 প্লাস করলে আমার 56 হবগৈ, আর আমার অপশনটো হব সি ইজ দ্য কারেক্ট আনসার, 7856। নেক্সট কোয়েশন 8 নম্বরটো, 10, 100, 200, 300 তারপর আমার কি সেইটো ওলাব লাগে। এটা কি লিখেছে আপনাদের গম পাইছে, 10-র ডাইরেক্ট লৈ 100 হয়েছে, 100-র 200, 200-র 310। আমি যদি 100 আর 10 আর 100 মাজে আমি ডিফারেন্সটো চাও কি আছে, 90 আছে, ঠিক আছে, ডিফারেন্স আছে 90। আর যদি 100-র 200 চাও কি আছে, হয় ডিফারেন্সটো 100, ডাইরেক্টলি 100 আছে। আর যদি আমি 200-র 300 ডিফারেন্সটো চাও, তার আছে 110। এটা গম পালে নে, প্রথম প্লাস হল 90, 10-র 100-র যোগ হল 100, আকো 200-র যোগ হল 110। গতি আমি গম পালো যে 90, 100, 110 এনে ধরনের 10-10 এটা আগবাহী গৈ আছে সংখ্যা এটা। গতি আমি যদি 310 হলকে 110 প্লাস করলে, আমি যদি 310 10 যোগ করে যদি 120 যোগ করো 310 নিশ্চয় আমার নিশ্চিত সংখ্যাটাই হব, যেহেতু 10-10 আগবাহী গৈছে। গতি 310 120 যোগ করলে কি হব, 430। গতি আমার অপশন ডি টো হব ইয়ার শুদ্ধ উত্তর, 430। নেক্সট কোয়েশন 9 নম্বরটো, ইফ দিল্লী ইজ 5, মুম্বাই ইজ 6, গুয়াহাটি ইজ কি হব। এটা কৈছে যে দিল্লী 5, দিল্লী 5 মানে কি বুঝব আপনাদের, এটা এটা বুঝব লাগবে এইটাই যে দিল্লী সংখ্যা, দিল্লী যে শব্দ হয় এটা অ্যালফাবেটের সংখ্যা কি, ডি ই এল এ আছে, তাত 5টা আছে, গতি 5 হয়েছে দিল্লী। এন্ড মুম্বাইটো হিসাব করব, এম ইউ এম বি এ আই, তার আছে 6টা, গতি তার সংখ্যাটা হয়েছে 6। তেনেধরনের আমি যদি চাও গুয়াহাটি, গুয়াহাটি থাকিব 8টা, গুয়াহাটি যদি 8টা আছে, গতি আমার অপশনটো হব সি ইজ দ্য কারেক্ট আনসার, 8। কোয়েশন 10, ইফ হাউস ইজ রিটেন, হাউসটো এনে ধরনের লিখেছে 19, 19, 12, 6, 8, 22 বাই এ সিরিজ, দেন ট্রেন ক্যান বি রিটেন এস। যদি এই যেটা হাউস লিখেছে এইটো পালে কোডটো, আমি যদি ট্রেনটো লিখি সেই যদি একটা কোডটো আমি লিখি ট্রেনটো কি পাম সেইটো কথা সুধিছে। গতি আমি যাব লাগবে অ্যালফাবেটিক্যাল সিরিজ এন্ড নাম্বারিক্যাল সিরিজলৈ। যদি আমি সেই সার্টেন কোডটোর ফলের চাব যাও, তেওঁলোকে হাউসটো কেনে ধরনের লিখেছে, এজটো ক্ষেত্রে কি লিখেছিল, 19 মন করব, 19, 12, 6, 8, 22 আছে, এইটো আপনাদের সব ডাবল ডাবল সংখ্যা ভাবক। এসর ক্ষেত্রে আসল আপনাদের এইটো দেখাই দিছো, এসর ক্ষেত্রে লিখেছে 19, ও ক্ষেত্রে লিখেছে 12, দেখিছে নে, লিখেছে 6, এইটো আছে 6 এফর যে সংখ্যা, আর এসটো কি লিখেছে 8, এসর ক্ষেত্রে এই লিখে 8 লিখেছে, আর ই ই ক্ষেত্রে কি লিখেছে 22। গতি আমি এইটো গম পালো যে এইটো নাম্বারিকেল সিরিজ, নাম্বার এন্ড অ্যালফাবেটিক্যাল সিরিজের লিখিলে। এটা আমার লিখব কৈছে ট্রেন, যদি আমি ট্রেনটো লিখব যাও যে তেওঁলোকৰ যেটো কোডৰ মতে, ট্রেনটো হলে আমি কি হব, টি হলে ওপৰলৈ যাবগৈ, 7 টি, আর আর ক্ষেত্রে আকৌ ওপৰলৈ যাব 9, 7, 9, আর টি আর এ, এইটো আমি জানো 26, তললৈ আহিব, গতি জেডৰ সংখ্যা আমি লম, যেহেতু ওলোটা পল্টা আপনাদের মন করব, টি আর এ আই, আই ক্ষেত্রে কি লিখাম আমি 18, তললে আহিব এন, এনের ক্ষেত্রে কি লিখিম আমি 13 লিখিম। গতি আমার নিউ কোডটো হব কি 7, 9, 7, 9, 26, 18, and 13। গতি আমার অপশনবিল হব, গতি আমার শুদ্ধ আনসারটা হব অপশন সি, 7, 9, 26, 18, and 15 হব আমার এই
ট্রেনের কোডটো আমি যে ধরনের লিখিছিলে হাউসটো এনে ধরনের আমি পাম। গতি ফ্রেন্ডস সকল আজি এইটো আছিল আমার মেইন রিজনিংৰ ভিডিও, যেহেতু খুবই ইম্পর্টেন্ট এনে ধরনের প্রশ্নবিলাক আহে।